নমস্কাৰ, মই সঞ্জীৱ লখিমপুৰীয়া। অসম ৰত্ন সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ ৯১তম জন্ম জয়ন্তীত আজি আপোনাসৱক শ্ৰদ্ধা জনোৱাৰ লগতে শ্ৰদ্ধাৰ শিল্পীগৰাকীলৈ অভিনন্দন আৰু শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আৰু ডাক্তৰ অমৰজ্যোতি চৌধুৰীদেৱৰ এটা গান শেষ হ'ল কবিতাটি পাঠ কৰিবলৈ আগবাঢ়িছোঁ। এটা গান শেষ হ'ল, যি গানলৈ ৰৈ থাকে সমগ্ৰ জাতি, সেই গান শেষ হ'ল। এটা গান শেষ হ'ল, যি গানলৈ ৰৈ থাকে সমগ্ৰ জাতি, সেই গান শেষ হ'ল। যি গানৰ দোলাতে আছে অসমৰ বহাগ, সেই গান শেষ হ'ল। উপচি আছিল গান, গানতে লখিমী ধান, কঢ়িয়াই আছিলে সুৰৰে গাগৰি আই লখিমীৰ মান। মৌচুমী মাতে আতি বান্ধিছিল বিশ্বৰ প্ৰাণ, সেই গান শেষ হ'ল, সেই নৈয়ে শুকাই গ'ল। ক'ত তেনেহ'লে চাবি কৈশোৰ যৌৱন, আৰু মেলি ভাতি দিয়া নিজৰ মুখৰ ছবি? ক'ত সাগৰ সংগমৰ সোঁৱৰণি বুটলিবি? সেই নৈয়ে শুকাই গ'ল। এটা গান শেষ হ'ল, যি গানলৈ ৰৈ থাকে সমগ্ৰ জাতি, সেই গান শেষ হ'ল। হেমন্ত শীতৰ দুমোজাৰ দিনতেই সেই গান শেষ হ'ল। অগ্নিযুগৰ জুই ফিৰিঙতি থিতাতে নুমাই গ'ল। এটা ধুমুহা নোহোৱা হ'ল, এটা ধুমুহা নোহোৱা হ'ল, যি জাতিক জগাই অমান্য প্ৰেৰণাই অলপ প্ৰস্তুতিৰ আখৰা কৰাই। সেই ধুমুহা নোহোৱা হ'ল, গানৰ নিতুল দেহ জ্বলি জ্বলি ৰ'ল। জুই জ্বলি উঠে জ্বলি উঠে জুই, চিতা জুই জ্বলি উঠে, নেদেখো ভংগমগতে জ্বলি উঠে। জুই ফিৰিঙতি জ্বলে, নিতুল গানৰ দেহ জ্বলি জ্বলি পুৰে। গোটেই জাতিৰ বুকু খহু খহু কৰে, সময়ও চকু মুদে, নিমাতে নিতালে, নিতুল গানৰ বীজবোৰ গজি উঠে। সেই গানেই আছে সি এতিয়া বুকুৱে বুকুৱে ঠেকা খাই, ধুমুহাৰ আকলতি নিচান উৰুৱাই উৰুৱাই। তেনে শেষ হ'ব কেনেকৈ এই অমৃত গান? গানৰ শেষত গলিছে নতুন গান, গানৰ দেহত গলিছে নতুন গান। উপচি আহিছে গান, গানতে লখিমী ধান, আই লখিমীৰ মান, আই লখিমীৰ মান। জাতিক জোগোৱা গান, মৌচুমী মাতে আতি বান্ধিছে বিশ্বৰ প্ৰাণ। গানৰ শেষতো আহিছে নতুন গান। কোন ক'ত আছোৱা, গাঁও জাতিক জগোৱা গান, গাঁও মানুহৰ জয় গান, মৃত্যু দিন আৰু উদযাপনৰ গান। শেষ হ'ব কেনেকৈ এই অমৃত গান? গানৰ দেহতে জ্বলিছে নতুন গান। ধন্যবাদ।